এইয়া হ'ল ডিব্ৰুগড় হাতীমৰাৰ ৰূপালী জয়ন্তী বৰ্ষৰ 2023 চনৰ এই বছৰৰ বিহু ফাংচনৰ শোভাযাত্ৰা, যি সাংস্কৃতিক শোভাযাত্ৰাই এই শোভাযাত্ৰাত উপস্থিত থাকি নথৈ আনন্দিত হৈছিলোঁ। দ্বিতীয় দিনা কাৰ্যসূচী আৰম্ভণিতে তিৱা, মিচিং, সোণোৱাল, কছাৰী আদি বিভিন্ন জনগোষ্ঠীৰ সাজপাৰ পৰিধান কৰি তেখেতলোকে শোভাযাত্ৰা কৰে আৰু সেই শোভাযাত্ৰাই সাংস্কৃতিক যি দ্বিতীয় দিনাৰ কাৰ্যসূচী সেই কাৰ্যসূচী আৰম্ভণি কৰে। যিহেতু ৰূপালী জয়ন্তী বৰ্ষ, গতিকে অতি শুৱনি হ'বৰ কাৰণে দুটাকৈ হাতী ব্যৱহাৰ কৰা হয় শোভাযাত্ৰাত আৰু একেবাৰে শেষ পৰ্যায়ত সকলোৱে আশীষ লয় ভগৱন্তৰ ওচৰত যাতে অনুষ্ঠানটো ভালে কুশলে পাৰ হৈ যায়। আৰু সেইখিনি সময়তে মই তাতে উপস্থিত থাকিলোঁ, ময়ো অকণমান আশীষ ল'লোঁ ভগৱন্তৰ ওচৰত যাতে। নিশালৈ যিহেতু আমাৰো প্ৰগ্ৰেম আছিলে, আমাৰ কৌতুক অভিনয় আমাৰ গোষ্ঠীটোক তালৈ নিমন্ত্ৰণ জনোৱা হৈছিলে, গতিকে সেইটো ভাবিয়ে আশীৰ্বাদ ল'লোঁ। ফাংচনৰ কাৰণে এতিয়া সাংস্কৃতিক শোভাযাত্ৰা আছিলে, সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভণি হৈ গ'ল, একেবাৰে শেষ পৰ্যায় পাইছে, গতিকে আমি আদৰিব লৈছোঁ গোটেই মানুহখিনিকে। হাতীমৰা গাঁওবাসী ৰাইজ একেধৰণে বহুত সুচাৰুৰূপে আমাৰ এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিলে, ভাল লাগিলে। আৰু এতিয়া আমি আজি আমাৰ ছেকেণ্ড দিনাখনৰ কাৰ্যসূচী আমাৰ বিহু ৰূপালী জয়ন্তী বৰ্ষৰ প্ৰথম আৰম্ভ হ'ব হুঁচৰি, তাৰপিছতে হ'ব জনগোষ্ঠীয় সাজপাৰ, তাৰপিছতে আছে আমাৰ কি বোলে কৌতুক জনগোষ্ঠী, তাৰপিছতে আমাৰ আচাৰ্য বৰপাত্ৰৰ গীতৰ শৰাই। আজি মানে একদম বিশেষ আকৰ্ষণ আচাৰ্য বৰপাত্ৰ আহিব ন, একদম ধুনীয়াকৈ তেখেতৰ গীতৰ শৰাই আপোনালোক শুনিছে, তেখেতৰ বিয়া গানটো যিটো ধুনীয়াকৈ ফেমাছ হৈছিলে। ত' আজি সকলোৱে যিসকল ওচৰ পাঁজৰে ডিব্ৰুগড় আছে তেতিয়াহ'লে আহক, সকলোৱে একেলগে ফূৰ্তি কৰিম, নাচিলেই ধুনীয়াকৈ। মিচিং জনগোষ্ঠী গোটেইখিনি ইহঁতি আহিছিলে, বিহু
komite ji, aji amar Hatimura ji bihu khonor Rupali Jayanti asile, Jayanti Rupali Jayanti gutte onchol baki raije okhe kosto koise, bohut manu joito ase okhe kosto kene dhorone, aji iman dinor ba bihu pati pati aji Rupali Jayanti borkho palehi aji ulok malor he, hekhor din aji karjo husi ase, gotike bishesh kisuman byakti ase amar majot jekhini byakti mane kosto bolot ekhini somvabpo hoise, moi sokolke sinai kori bisaisu. Bihu komite sabhapati ekhetor pora duakha khonim kene dhorone apunalke agbahi goise. Namaskar, moi Girin Hazarika. আমি আজি 25টা বছর অতিক্রম করি আর রূপালী জয়ন্তী বর্ষ গৌরকি বলে সক্ষম হয়েছো সকল রাইজর বৃহত্তর হাতিমুড়া বলে কলে আমার ইয়াতে বহু বিভিন্ন জাতি জনগোষ্ঠীর লোক আমার ইয়াতে বহুতই পড়ি আছে তেখেতকল সকলে আজি এই আমার বিহু মঞ্চত বিহু সম্মিলনখনৰ লগত অংশগ্রহণ কৰিছে আজি আমি এই মাত্র যি শোভাযাত্রা উলিয়ালো তাত দেউৰ জনগোষ্ঠী মিচিং জনগোষ্ঠী চাহ জনগোষ্ঠী সোণোৱালসকলৰ বিভিন্ন তেখেতসকলৰ কৃষ্টি সংস্কৃতি আজি প্ৰদৰ্শন কৰি আজি আমি এই শোভাযাত্রা সকলো ৰাইজৰ বাবে এটি শুভবার্তা প্ৰেৰণ কৰিছো যাতে সকলোৱে আমি সদায় এই ধৰণে মহামিলনৰে সমিল মিলেৰে কোনো ভাব বিসম্বাদ নোহোৱাকৈ আমি যাতে এই বিহু বছৰি বছৰি অনুষ্ঠিত কৰি যাব পাৰো আৰু আমাৰ অসমীয়াৰ হিয়ৰ আমুঠু এই বিহুটোক যাতে আমি সদায় শুদ্ধভাৱে জীয়াই ৰাখিব পাৰো তাৰেই প্ৰচেষ্টাত আজি আমি সকলোৱে সমবেত হৈছো আৰু আমাৰ যিসকলৰ মহান ত্যাগৰ বিনিময়ত আজি এই অৱস্থা পালোহি তেখেতসকলক মই চিৰ নমস্কাৰ জনাইছো আৰু আজি সকলোৰে প্ৰচেষ্টাত সকলোৰে অংশগ্ৰহণত আমি আজি এই বিহু মঞ্চখন সম্পূৰ্ণ বিহু যি উদযাপন কৰিবলৈ লৈছে আজি সফলন্ত হ'ম বুলি আমি আশা ৰাখিছোঁ আৰু নিশ্চয় সফল হ'ম ধন্যবাদ এখেতৰ মহাসভাৰ দুৱাষাৰ শুনিব বিচাৰিছোঁ মই আপোনাৰ তৰুণ সংঘৰ সভাপতি আমি তৰুণ সংঘই প্ৰতিটো ক্ষেত্ৰতে খেলা ধূলাই হওক সাংস্কৃতিক ক্ষেত্ৰতেই হওক আমি মানে এই সমাজখনক মানে এটা ভাল পথ দেখুৱাই যাবৰ কাৰণে সদায় প্ৰচেষ্টা হাতত লৈ আছোঁ আগলৈকেও আমি এনেকুৱা এটা প্ৰচেষ্টা ল'ম যাতে আমাৰ এই অঞ্চলৰ এই গোটেই বৃহৎ অঞ্চলটোৰ মানুহখিনি একত্ৰিত কৰি আমি একেলগে মানে আগবাঢ়ি যাবৰ কাৰণে চেষ্টা চলাইছোঁ একেলগে যথেষ্ট কষ্টেদি আগবাঢ়িছে আৰু ইয়াৰ লগতে এইবাৰ বিশেষ ইউনিকভাৱে বিহুখন হৈছে যিহেতু পাছফালে দেখিবলৈ পাইছোঁ আপোনালোকে চাব পাৰে বহুত সুন্দৰভাৱে বিপণী থলুৱা সাজ যি খাদ্য থলুৱা খাদ্য বিপণী আছে সেইখিনিও মই দেখুৱাম বাৰু তাৰ আগতে আৰু দুজনমান বিশেষ ব্যক্তিৰ লগত কথা পাতিলোঁ একদম ধুনীয়াকৈ সোণোৱাল কছাৰী ড্ৰেছত ধুনীয়াকৈ দেখিছে শোভাযাত্ৰা হৈ গ'ল কালিও আপোনালোকে যথেষ্ট কষ্ট কৰিলে যিহেতু তো কেনেধৰণে আগবাঢ়িলে মহিলাসকলেও কেনেধৰণে ইমান ধুনীয়াকৈ আগবাঢ়ি আহিছে সকলো একেক্ষেত্ৰৰ লগত যিহেতু বিহু বুলি ক'লে চবৰে গাত বিহু ৰংৰমি থাকে নাচো নাচো লাগে সেইকাৰণে আমি গোটেই মহিলাসকলে একত্ৰিত হয় বহুত দিনৰ পৰা আয়োজন কৰি আছোঁ বিহুখন ভালদৰে যাওক ফুলে যাওক ৰাইজক সকলোকে নিমন্ত্ৰণ দিছোঁ আজি আমাৰ যিহেতু যি প্ৰগ্ৰেম আছে সকলোৱে আহিব উপভোগ কৰিব আনন্দৰে নাচি বাগি উলাহত তেনেকৈ আৰু আমি আগবাঢ়ি গৈ আছোঁ বৰ্তমান এতিয়া ডিব্ৰুগড় জিলাৰ ভিতৰত আমাৰ হাতীমৰা গাঁওখনত বৃহত্তৰ হাতীমৰা গাঁৱত বিহু আমি প্ৰতিবছৰে পালন কৰোঁ সুচাৰুৰূপে পালন হয় আৰু এইবাৰ আমাৰ 25তম ৰঙালী বিহু ৰূপালী জয়ন্তী সেই গতিকে আশীৰ্য বৰপাত্ৰক নিমন্ত্ৰণ আছে আশা কৰিছোঁ আজি যথেষ্ট ৰাইজ আহি ইয়াত সমাগম হ'ব আৰু সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ সকলোকে শুভেচ্ছা জনালে আৰু সকলোৱে আহক বিহুখন উপভোগ কৰক শোভাযাত্ৰাত যিকেইটা হাতী ব্যৱহাৰ কৰা হৈছিলে আহিছিলে যিকেইটা হাতীয়ে লগতে সিহঁতৰ মানে এতিয়া ভোকো লাগিছে অকণমান খোৱা সময় হৈছে ধুনীয়াকৈ খাই আছে চব মই কৈছিলোঁ যে ইয়াত বহুত ধুনীয়া এইখনেই বিহু ফাংচন য'ত দেখিছোঁ মানে বিভিন্ন থলুৱাৰ যি খাদ্য থলুৱা যি পানীয় দ্ৰব্য আছে সকলোবিলাকৰ মানে বিপণী বঢ়াইছে বুলি চাব পাৰে আপোনালোকে এইফালে আছে গাহৰি একদম ৰহি ন গোটেইখিনি বাইদেউ ৰহি হয় ন একদম আপোনালোকে যিসকলে আহে ধুনীয়াকৈ খাব পাৰে পৰিস্থিতি কেনেকৈ কৈছে
পোক ইস্তি 100 টাকা ধুনিয়াকে গাহৰি ইস্তি চাব পাৰে আৰু অকল এখনে নহয় আৰু বহুত ধৰণৰ বিপদ আছে মানে লাইন মই একমুখা দেখাই গৈছো Hey!